এই মুহূৰ্তত হেচটেগ নিউজৰ প্ৰতিজন দৰ্শকৰ বাবে মই শিল্পা দত্তই লৈ আহিছো এক বিশেষ খবৰ। অসমত আকৌ সংঘটিত হৈছে এক জঘন্য চাঞ্চল্যকৰ ঘটনা। এই ঘটনা শুনাৰ পাছত হয়তো আপোনালোকো কিছু সময়ৰ বাবে হ'লেও ভাষাহীন হৈ পৰিব, হয়তো আপোনালোকৰো মুখৰ মাত ধৰিব, কাৰণ এইখন অসমৰ বিভিন্ন প্ৰান্তত এতিয়া মানৱীয় সম্পৰ্ক বাৰে বাৰে ভুলুণ্ঠিত হ'বলৈ ধৰিছে অসমৰ বিভিন্ন প্ৰান্তত। এইবাৰো মানৱীয় সম্পৰ্ক ভুলুণ্ঠিত হোৱা ঘটনা এটাই সংঘটিত হৈছে এইখন অসমৰে দৰং জিলাত। এইবাৰ দৰং জিলাৰ বুঢ়া আৰক্ষী চকীৰ বৰপথাৰ অঞ্চলত সৃষ্টি হৈছে এক নৃশংস হত্যাকাণ্ড। কাৰণ এইবাৰ আকৌ এজন পাষাণ পিতৃৰ হাততেই হত্যাৰ বলি হ'ল নিজৰেই ডেৰমহীয়া এটা সদ্য জন্মজাত সন্তান। জানিব পৰা মতে সেই স্বামী আৰু স্ত্ৰীৰ মাজত, সেই দৰঙৰ বৰপথাৰ অঞ্চলৰ সেই স্বামী আৰু স্ত্ৰীৰ মাজত প্ৰায়ে আচলতে তৰ্ক, যুদ্ধ, হাই কাজিয়া বা মাৰপিট পৰ্যন্ত বহুদিনৰ পৰাই ঘটনা সংঘটিত হৈ আছিল ওচৰ চুবুৰীয়া জানিবলৈ দিয়া মতে। আৰু প্ৰায়ে আচলতে স্বামীয়ে মদ্যপান কৰি পত্নীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে ওচৰ চুবুৰীয়া তথা অঞ্চলবাসীয়ে সংবাদ মাধ্যমৰ আগত। আৰু সেইদিনাও যিহেতু ঘটনা সংঘটিত হৈছিল দেওবাৰে ৰাতি প্ৰায় 9:30 ঘটনা, আৰু সেই সময়তে স্বামীয়ে সেইদিনাও মদ্যপান কৰি আহি পত্নীৰ লগত তৰ্কযুদ্ধত লিপ্ত হৈছিল। আৰু কাজিয়া আচলতে ইমানেই গুৰুতৰভাৱে বৃদ্ধি পায় যে শেষত স্বামীয়ে মাতাল অৱস্থাতে তেওঁ নিজে সুৰাৰ ৰাগিত মত্ত হৈ পত্নীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিবলৈ চেষ্টা কৰে। অৰ্থাৎ এডাল লোৰ লৈ পত্নীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিবলৈ চেষ্টা কৰে, কিন্তু সেই লোৰডাল আচলতে পত্নীৰ গাত নপৰি পৰিল তেওঁৰে ডেৰমহীয়া সন্তানটিৰ মূৰত। আৰু এই ঘটনাই জোকাৰি গৈছে প্ৰত্যেকৰে বুকু, কাৰণ স্বামী স্ত্ৰীৰ মাজত কাজিয়াৰ পৰিণতিত এইবাৰ তেওঁলোকৰে সন্তানটো হত্যাৰ বলি হ'ল নিজৰেই পিতৃৰ হাতত। কাৰণ স্বামীয়ে মদ্যপান কৰি আহি পত্নীৰ লগত কাজিয়া কৰি পত্নীক মাৰিবলৈ যাওঁতে সেই লোৰডাল পত্নীৰ গাত নপৰি তেওঁৰ কোলাত লৈ থকা ডেৰমহীয়া সন্তানটিৰ মূৰত পৰে। তাৰ পাছতে সন্তানটি আঘাতপ্ৰাপ্ত হয় আৰু তেওঁ সন্তানটিক জৰুৰীকালীন সেৱাৰে অৰ্থাৎ 108ৰে মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, যদিও চিকিৎসাধীন অৱস্থাতেই সন্তানটি মৃত্যুৰ মুখত পৰে। এই ঘটনাই জোকাৰি গৈছে দৰংবাসীৰ বুকু, কাৰণ এজন পাষণ্ড পিতৃৰ নিকৃষ্ট কাণ্ডত হত্যাৰ বলি হ'ল নিজৰেই সন্তানটো। আৰু জানিবলৈ দিয়া মতে সেই সন্তানটি প্ৰায় আচলতে জন্ম হোৱাৰ 1 মাহ 15 দিনহে হৈছিল বুলি জানিবলৈ দিছে। অৰ্থাৎ প্ৰায় ডেৰমহীয়া সন্তানেটি নিজৰে পিতৃৰ হাততে হত্যাৰ বলি হ'বলগীয়া এটা ঘটনা সংঘটিত হৈছে সেই বুঢ়া আৰক্ষী চকীৰ বৰপথাৰ অঞ্চলত। আৰু ওচৰ চুবুৰীয়াই জানিবলৈ দিছে যে প্ৰায়ে স্বামী স্ত্ৰীৰ মাজত কাজিয়াৰ সৃষ্টি হৈছিল, আৰু এই স্বামী স্ত্ৰীৰ কাজিয়াৰ শেষতে এইবাৰ নিজ পিতৃৰ হাততে হত্যাৰ বলি হ'ল নিজৰে সন্তানটি। আচলতে এইবোৰ ঘটনা শুনাৰ পাছত হয়তো আপোনালোকৰো মনলৈ প্ৰশ্ন আহে, কাৰণ অসমত ইমানেই মানৱীয় সম্পৰ্ক ভুলুণ্ঠিত হৈছে যে কিছুদিনৰ আগতে আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিছিলোঁ বা আপোনালোকে শুনিছিলে সংবাদ মাধ্যমৰ বাতৰিৰ জৰিয়তে তিনিচুকীয়াৰ চলিহা নগৰত পুত্ৰই হত্যা কৰিছিল পিতৃক। আৰু কিছুদিনৰ আগতে এই ধৰণৰ ঘটনা এটা সংঘটিত হৈছিল, পিতৃয়ে আকৌ নিজৰে চাৰি বছৰীয়া সন্তানটিক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি গচকি গচকি কৰিছিল হত্যা। এইবাৰ আকৌ এজন মাতাল পিতৃৰ হাততে হত্যাৰ বলি হ'ল নিজৰে প্ৰায় ডেৰমহীয়া সদ্য জন্মজাত এটি সন্তান। এই ঘটনাবোৰ শুনাৰ পাছত হয়তো আপোনালোকৰো মনলৈ আহে, কাৰণ এইখন অসমৰ বিভিন্ন প্ৰান্তত এতিয়া মানৱীয় সম্পৰ্ক বাৰে বাৰে ভুলুণ্ঠিত হৈছে, কাৰণ তেজৰ সম্পৰ্ককো এতিয়া মানুহে আচলতে মূল্য দিব নজনা হৈছে। সেই পাষাণ পিতৃজন যিজনে হত্যা কৰিলে নিজৰে ডেৰমহীয়া সন্তানটোক, সেই স্বামীজনৰ অৰ্থাৎ সেই পিতৃজনৰ নাম চিহ্নিত হৈছে, তেওঁৰ নাম হৈছে ৰাহুল ডেকা। এই ৰাহুল ডেকা নামৰ পাষণ্ড লোকজনে নিজৰে ডেৰমহীয়া সন্তানটোক এখন লোৰ লৈ পেলাই, এডাল লোৰ লৈ তথা এখন চিপৰাং লৈ কৰিলে এই জঘন্য নৃশংস হত্যাকাণ্ড। আৰু এই মুহূৰ্তত সেই ঘটনাৰ লগত জড়িত কিছুমান ফুটেজ আছে, লগতে সেই কৰুণ মাতৃগৰাকীৰ হিয়া বগা কান্দোনৰ সৈতে তেওঁৰ ফটো, অৰ্থাৎ তেওঁ সংবাদ মাধ্যমৰ লগত কিছুমান কথা কৈছিল। কিন্তু তেওঁ গুৰুত্বপূৰ্ণ যে এইবাৰ আকৌ পত্নীয়ে স্বামীৰ মৰমতে গোটেই ঘটনাটো আচলতে লুকুৱাৰহে চেষ্টা কৰিছে। আৰু যদিও সেই ৰাহুল ডেকাৰ কিন্তু পিতৃয়ে কিন্তু সংবাদ মাধ্যমৰ আগত কৈছে যে দোষীয়ে শাস্তি পাব লাগে, অৰ্থাৎ পিতৃয়ে কিন্তু নিজৰেই পুত্ৰৰ সেই দোষীয়ে যে শাস্তি যে পাব লাগে সেই কথা কিন্তু পিতৃয়ে স্বীকাৰ কৰিছে, কিন্তু পত্নীয়ে কিন্তু স্বামীৰ গোটেই কথাবোৰ লুকুৱাবলৈহে চেষ্টা কৰিছে। সেই কথাও কিন্তু গুৰুত্বপূৰ্ণ। আৰু ওচৰ চুবুৰীয়া লোকসকলে জানিবলৈ দিয়া মতে আৰক্ষীৰ ওচৰত গৈছিল তেওঁলোকে এজাহাৰ দিবলৈ, কিন্তু আৰক্ষীয়ে তেওঁলোকক এজাহাৰ দিবলৈ নিদিলে। এইটো কিন্তু ঘটনাটোৰ লগত জড়িত গুৰুত্বপূৰ্ণ কথা, কাৰণ আৰক্ষীক এজাহাৰ দিবলৈ যোৱাৰ পাছতো কিন্তু আৰক্ষীয়ে এজাহাৰ নললে, কাৰণ আৰক্ষীয়ে কৈছে যে ঘটনাটোৰ যিহেতু কোনো প্ৰমাণ নাই, কাৰণ কোনেও দেখা নাছিল যিহেতু
গতিকে এনেকুৱা এটা প্ৰমাণ নোহোৱাকৈ এটা ঘটনা আচলতে এজাহাৰ দিবৰ কাৰণে আৰক্ষীয়ে বাধা দিলে একাংশ লোকক। সেই ঘটনাই কিন্তু চুই গৈছে দৰংবাসীৰ প্ৰতিজন লোকক, সচেতন মহলক, কাৰণ আৰক্ষীক এজাহাৰ দিবলৈ যোৱাৰ পাছতো আৰক্ষীয়ে বাধা দিলে এজাহাৰ দিবৰ কাৰণে, কাৰণ আৰক্ষীয়ে জনোৱা মতে আচলতে প্ৰমাণ নোহোৱা এটা ঘটনা এজাহাৰ দিব নোৱাৰি বুলি আৰক্ষীয়ে ঘূৰাই পঠালে একাংশ লোকক। সেই ঘটনাই জোকাৰি গৈছে সচেতন মহলক। আৰু এই মুহূৰ্তত সেই ঘটনাৰ লগত জড়িত কিছুমান ফুটেজ, ভাষ্য, পত্নীৰ ভাষ্য আছে বা ওচৰ চুবুৰীয়া লোকৰ একাংশ লোকৰ ভাষ্য আছে, সেই ৰাহুল ডেকা নামৰ পাহা লোকজনৰ পিতৃৰ ভাষ্য আছে। গতিকে এই মুহূৰ্তত আপোনালোকৰ প্ৰত্যেকজন দৰ্শকৰ বাবে আমি স্ক্ৰীণত উপলব্ধ কৰিবলৈ চেষ্টা কৰিছো, আপোনালোকে প্ৰত্যক্ষ কৰক আমাৰ স্ক্ৰীণত। তাৰমানে ৰাতি আমি ঘুমাইছোৱে, শুনিছে, ঘুমোৱাৰ পিছত তাই ছোৱালীটো লৈ আছে, ল'ৰাটো আহি পোৱা নাই। কালি যোৱা ৰাতি তাৰপিছত ছোৱালীটো তাৰপিছত লৈ পেলাই তাই হেৰি কৰি আছে, তাৰপিছত ছোৱালীটো পৰি পেলাই তাৰপিছত তাই আটা পাইছিয়া কোৱা মা ছোৱালীটো কি হ'লে কি হ'লে, আমাৰ ছোৱালীটো কৈছে আকৌ অ মা কি হ'লে কি হ'লে চাই আছো নে বৰিংকে কৈছে। তাৰপিছতে মই আৰু গাত কানি কাপোৰ লোৱা নাই, তেনে ডাউল মাৰিছোঁ মাৰি পেলাই যাই ধৰি পেলাই লৈছো ছোৱালীটো। ছোৱালীটো তাৰপিছত মাথাটোত হেৰি হৈছে অলপ দখম হৈছে, ইটাত পৰি পেলাই দুনিত লৈ গৈছোঁ প্ৰথমতে আকৌ দুনিত লৈ যায় 1-0 লৈ আহিছে, তাতে নাৰাখিলে, তাতে বোলে কিবা যোগান নাই বুলি কৈছে। এতিয়া ইখন মেডিকেলত ধৰ ঢুকাল নাই, ইখন মেডিকেলত ধৰ ঢুকাল, তাৰমানে সেইটো গম নাপাম মা 10 দিন। গিৰাকটো ক'ৰবাত গৈছে আহি পোৱা নাই, গিৰাক বা ক'ত যায় কি জানো, এতিয়া আমি নকৰোঁ বেলেগ হোৱা মানুহ, গিৰাক বা এতিয়া ক'ত আছে আমি এতিয়া নাজানো। ৰাতিয়ে আহিলোঁ না ঘৰ নাই না, মোৰ ল'ৰা হয় সেইটো মোৰ বোৱাৰী হয়, আমি পুৱাই আহিলোঁ, আমি ৰাতি আহিলোঁ না, ৰাতা ৰাতিয়ে আমাৰ 1-0 এই বেলেগে ফোন কৰি দিলা, নাই নাই কাজিয়া লগা নাই, চল খাই খাই কালি খাই ৰাতি আহিছে। তাৰপিছত সেই ঘটনাটো হোৱাৰ পিছত সেইগিলাক কুঠাৰ মৰা নাই, নাই সেইটো আৰু মিছানো কি আকৌ, নাই কুঠাৰ মৰা নাই সেইটো, সেইটো আগে পিছে এনেকৈ লাগে হ'লেও কালি লগা নাই। গাঁৱৰ মানুহে এইটো ক'ব এটাচোন, তাৰমানে সেই আগে পিছে এনেকৈ লাগছিল, তাৰমানে কালি লগা নাই সেনেকুৱা। হয় নাই মাৰা, তাৰমানে কি হৈছে নাই লৈ অহাৰ পিছত কৈছে এই মানুহবিলাকে কৈছে এনেকৈ সেইটো মাল খাইছে তো যাব নালাগে যা মাৰে হাতে গেলিয়ে হ'ব বুলি কৈছে।